গোলাঘাটৰ নবলিকৰত ৰাষ্ট্ৰীয় পথত হাতীৰ জাক দৈগ্ৰং চাহ বাগিচাৰ কাষৰ 39 নম্বৰ ৰাষ্ট্ৰীয় পথত দীৰ্ঘ সময় ধৰি বিচৰণ কৰিলে হাতীৰ এটা বৃহৎ জাকে বন্ধ হৈ পৰিল যান বাহনৰ চলাচল স্থানীয় ৰাইজৰ মাজত লাগিল হাহাকাৰ যোৱা কেইবাদিনো ধৰি হাতীৰ এটা জাকে কেইবাটাও ভাগত বিভক্ত হৈ বিচৰণ কৰি আছে অঞ্চলটোৰ কেইবাখনো চাহ বাগিচাত To litigation service at Degun Division. Hodai Abna Hati, Elekaman, Abodo Hetaka Guti Rasta, Manu Haja, due to problem Hesaratipa, early morning, morning up, morning of Tabnak, Woking Kora, Manukita, Borokanti Pase, Aru, early morning of Tamar, Kam, Bagisa Kamu, Arambohoje, Bagisa Kam Kuribologia, Manu, Protesto, Urivane, Costor, Octobi, Hoboparase, E. Bikoyami. আপনার ফরেস্ট ডিপার্টমেন্টক বহুত বার আমি অবগত করিলো এই বিষয়ে কিবা এটা ইনিশিয়েট লবৰ কাৰণে